আমি আপোনাক জনাই আহিছো ডাঙৰ খবৰ বিজেপিৰ বাবে বিগ ডে কাৰণ আজি গুৱাহাটীলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী মোদীৰ আগমনক লৈ মহানগৰীত জাৰি কৰা হৈছে নতুন পথ নিৰ্দেশনা প্ৰধানমন্ত্ৰীৰ যাত্ৰাৰ সময়ত সাধাৰণ লোকৰ বাবে বন্ধ থাকিব এটি ৰোড জিএছ ৰোড গুৱাহাটীৰ ৰাজপথত নিষিদ্ধ কৰা হৈছে বাণিজ্যিক বাহনৰ চলাচল লেহেমীয়া গতিৰ বাহন ৰিক্সা ঠেলা চলাচলত নিষেধাজ্ঞা টি জি ৰোড এম জি ৰোড বিবৰুৱা ৰোডতো নিষেধাজ্ঞা এ বি চি পইণ্টৰ পৰা বিধানসভাৰ ৰোটাৰীলৈ ওৱান ৱে কৰি দিয়া হ'ব সমগ্ৰ পথছোৱা আনটো পথেৰে পাৰ হ'ব প্ৰধানমন্ত্ৰীৰ কনভয় বিমানবন্দৰৰ পৰা খানাপাৰালৈ নিয়ন্ত্ৰিত কৰা হ'ব চিটি বাছৰ চলাচল বিয়লি তিনি বজাৰ পৰা নিশা দহ বজালৈ সাল সলনি কৰা হৈছে যান বাহনৰ চলাচল জৰুৰীকালীন সেৱাৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব এই নিৰ্দেশনা গুৱাহাটীৰ মাজেৰে প্ৰধানমন্ত্ৰী মোদীৰ যাত্ৰাৰ বাবে মহানগৰীৰ ৰাজপথৰ কাষে কাষে বন্ধা হৈছে বাঁহৰ বেৰিকেড আৰু মহানগৰীৰ এই ব্যাপক ব্যস্ততা মোদীক আদৰিবলৈ এই ব্যাপক ব্যস্ততা এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে জানিম সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছো বিৰিঞ্চি সন্ধিয়া ছয় বজাত বৰঝাৰ বিমানবন্দৰত অৱতৰণ কৰাৰ কথা মোদী আৰু তাৰ পিছত আদৰণি জনোৱা হ'ব ৰোড শ্ব'ৰ জৰিয়তে মোদীক গতিকে ব্যাপক যি তৎপৰতা গ্ৰহণ কৰা হৈছে ব্যাপক সাল সলনি কৰা হৈছে পথৰ যান বাহনৰ চলাচলৰ ক্ষেত্ৰত আটাইখিনি কথা আমি পুনৰবাৰ আপোনাৰ পৰা জানিব বিচাৰিম নিশ্চয় জয়ন্ত যে আজি দেশৰ যিহেতু প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমত গুৱাহাটীত আহি উপস্থিত হ'বহি আৰু যিহেতু নিৰ্বাচনৰ বতৰ নিৰ্বাচনৰ প্ৰচাৰৰ উদ্দেশ্যে আচলতে প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি গুৱাহাটীত উপস্থিত হ'ব আৰু তেওঁ যেতিয়া বৰঝাৰ বিমানবন্দৰত উপস্থিত হ'ব তাৰ পৰা আচলতে ইয়াত ৰোড শ্ব' কৰি তেওঁ কইনা ধোৱা যি ৰাজ্যিক অতিথিশালা আছে তাত গৈ উপস্থিত হ'ব আৰু যাক তাক লৈ আচলতে এতিয়া যুদ্ধকালীন প্ৰস্তুতি এই মুহূৰ্তত মই দৃশ্য দেখাব খুজিম জি এছ ৰোডত যে ইয়াত যিসমূহ বাঁহৰ বেৰিকেড ইয়াত বনোৱা হৈছে যে এইসমূহ বেৰিকেডত আচলতে বহুকেইটা ইয়াত ব্যৱস্থা কৰিছে যে যিসকল লোকে প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাব তেখেতসকলক এই বেৰিকেডৰ ভিতৰত তেওঁলোকে ইয়াত ৰখি থাকিব আৰু ৰখি থকাৰ সমান্তৰালভাৱে যিহেতু ছয় বজাৰ পৰা হয়তো চাৰে সাত আঠ বজালৈকে যিহেতু এই পথছোৱাত যিকোনো এটা সময়ত যিহেতু তেওঁ আহিব গতিকে এই সময়ছোৱাত ইয়াত যিখন লাইটৰ ব্যৱস্থা কৰা হৈছে বিভিন্ন হৰ্ডিঙৰ ব্যৱস্থা কৰা হৈছে যিহেতু গুৱাহাটী সমষ্টি পাৰ্টী বিজুলী কলিতাৰ মেধি হৈ এই ৰোড শ্ব'টো কৰা হ'ব আৰু যিহেতু প্ৰধানমন্ত্ৰীগৰাকীয়ে কইনা ধোৱালৈকে আহিব আৰু এই সমগ্ৰ পথছোৱাত বিজেপিৰ যি নেতৃত্ব আছে অসম বিজেপিয়ে তেখেতক আদৰণি জনোৱাৰ বাবে যিধৰণৰ আচলতে প্ৰস্তুতি কৰা হৈছে সেই প্ৰস্তুতিৰ অংশস্বৰূপে এই ধৰণে আচলতে বেৰিকেডসমূহ ইয়াত সজোৱা হৈছে আৰু সমান্তৰালভাৱে যান বাহন আৰক্ষীয়ে বিভিন্ন ধৰণৰ ইয়াত বাধা নিষেধ কৰিছে যে বিয়লি চাৰি বজাৰ পৰা যি এ বি চি পইণ্ট আছে এ বি চি পইণ্টৰ পৰা যি সচিবালয়লৈকে আচলতে ওৱান ৱে কৰি দিয়া হৈছে তাৰমানে এটা বাওঁফালৰ যিটো পথ যিটো পথেৰে প্ৰধানমন্ত্ৰীগৰাকী আহিব সেই পথটো সম্পূৰ্ণৰূপে আচলতে বন্ধ ৰাখিব আৰু সোঁফালৰ যিটো পথ সেই পথেৰে আচলতে অহা যোৱা কৰা যিসমূহ গাড়ী সকলোখিনি সেইফালে চলিব আৰু সমান্তৰালভাৱে যিসমূহ আচলতে ঠেলা ৰিক্সা এইসমূহ আচলতে নিষিদ্ধ কৰা হৈছে ব্যৱসায়িক যিসমূহ বাণিজ্যিক যিসমূহ বাহন সেই বাহনসমূহো এই দুয়োটা পথত যিহেতু জালুকবাৰী ৰটাৰীৰ পৰা যিহেতু যি মূল মালিগাঁও হৈ যিহেতু মূল পথত সোমাব গতিকে সেই সময়ছোৱাত বাণিজ্যিক যিসমূহ বাহন সেই বাহনসমূহৰ চলাচলত যথেষ্ট নিষেধাজ্ঞা দিয়া হৈছে কিন্তু সমান্তৰালভাৱে যিসমূহ ইমাৰ্জেঞ্চি সেৱা যিসমূহ জৰুৰীকালীন সেৱা এম্বুলেঞ্চ কওক বা বিভিন্ন ধৰণৰ জৰুৰীকালীন যিসমূহ সেৱা আছে সেইসমূহ কিন্তু সমান্তৰালভাৱে চলি থাকিব আৰু এই মুহূৰ্তত যিহেতু অসম বিজেপিয়ে সেই সকলোখিনি যিহেতু ইয়াত তেওঁলোকে আদৰণি জনাব পাৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে যিহেতু কালিলৈ যিহেতু ফণীভূষণ চৌধুৰী হৈ তেওঁ নলবাৰীত এখন বিশাল জনসভা সম্বোধন কৰিব সমান্তৰালভাৱে আজি যিহেতু গুৱাহাটীত ৰোড শ্ব' কৰিব যে বিভিন্ন কলা কৃষ্টি প্ৰদৰ্শন কৰিব বাবে ৰাজপথত যাতে প্ৰধানমন্ত্ৰীগৰাকী বিভিন্ন কলা কৃষ্টি দেখুৱাই তেওঁক আচলতে আদৰণি জনাব পাৰে তাৰ বাবে অসম বিজেপিয়ে যথেষ্ট পদক্ষেপ হাতত লৈছে আৰু সমান্তৰালভাৱে জিলা প্ৰশাসন আৰক্ষী প্ৰশাসন সকলো আচলতে এই সমগ্ৰ বিষয় প্ৰধানমন্ত্ৰীগৰাকীয়ে যাতে বৰঝাৰ বিমান বন্দৰৰ পৰা কইনা ধোৱালৈকে এই যি পথছোৱা সেই পথছোৱাত যাতে কোনো ধৰণৰ আচলতে বাধাৰ সন্মুখীন হয় সকলোৱে যাতে সমানে প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাব পাৰে তাৰ বাবে সকলোখিনি যাতে ব্যৱস্থা কৰা হৈছে আৰু সমান্তৰালভাৱে যে যান বাহনৰ ক্ষেত্ৰত কোনো লোক যাতে এই সময়ছোৱাত প্ৰধানমন্ত্ৰী যি সময়ছোৱাত এই পথেৰে আহিব সেই সময়ছোৱাত কোনো যাতে অসুবিধাৰ সন্মুখীন হ'ব লাগে তাৰ বাবে যিহেতু যোৱাকালি দিনটোতে যান বাহন শাখাৰ পৰা সকলোখিনি নীতি নিৰ্দেশনা দিয়া হৈছে যে কোন পথেৰে কোন লোক আহিব পাৰিব কোন পথেৰে কোন লোক যাব পাৰিব সকলোখিনি যিহেতু ইয়াত কৈ দিয়া হৈছে আৰু দেখা পোৱা গৈছে যে ঠেলা ৰিক্সাৰ ক্ষেত্ৰত যিহেতু যথেষ্ট যানজঁটৰ সমস্যা হয় গতিকে সেই ঠেলা ৰিক্সা
চলাচলৰ ক্ষেত্ৰত যথেষ্ট নিষেধাজ্ঞা দিছে আৰু এই মুহূৰ্তত এইসমূহ দেখি আছে যে বাঁহৰ বেৰিকেড সাজি ইয়াত লাইটৰ ব্যৱস্থা কৰা হৈছে যে ৰঙীন কৰি তোলা হ'ব সমগ্ৰ জি এছ ইউত। গতিকে সেই ৰঙীন পৰিৱেশৰ মাজত যিসকল বিজেপি অসম বিজেপি যিসকল আছে সদস্য আছে তেখেতসকলে তেওঁক তেওঁলোকৰ যি দলীয় পতাকা আছে সেই দলীয় পতাকাৰ জোকাৰি আচলতে তেওঁক আদৰণি জনাব আৰু দেখা পোৱা গৈছে যে প্ৰধানমন্ত্ৰীগৰাকীয়ে যিহেতু নিৰ্বাচনৰ বতৰত এই ৰেলীটো যিহেতু বিশেষকৈ বিজুলী কলিতা মেধি গুৱাহাটী সমষ্টিৰ তেওঁ হৈ কৰিব আৰু অহাকালিলৈ যিহেতু ফণীভূষণ চৌধুৰী হৈ তেওঁ এখন বিশাল জনসভাত যিহেতু অংশগ্ৰহণ কৰিব। তাৰ বাবে নলবাৰীতো ব্যাপক প্ৰস্তুতি চলিছে বীৰেঞ্চি, একেদৰে গুৱাহাটী যেনেদৰে মোদীক আদৰিবলৈ ব্যাপক তৎপৰতা একেদৰে নলবাৰী জনসভাৰ বাবে প্ৰস্তুতি তুংগত। বীৰেঞ্চি আপুনি থাকিব আমাৰ সৈতে সংযুক্ত হৈ। কৈলাশ ডেকা আছে নলবাৰীৰ পৰা, মোদীৰ জনসভাস্থলীৰ পৰা এই মুহূৰ্তত কৈলাশ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ। কৈলাশ, কি প্ৰস্তুতি এইখিনি মুহূৰ্তত মোদীক আদৰিবলৈ? নিশ্চিতভাৱে জয়ন্ত, যিহেতু আজি অসমলৈ প্ৰধানমন্ত্ৰীগৰাকী আহিব আৰু কাইলৈ যিহেতু ৰাতিপুৱা প্ৰায় 10 বজাত নলবাৰীত যি বৰপুৰাত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিব আৰু যি বৰপেটা লোকসভা সমষ্টিৰ যি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ নিৰ্বাচনী প্ৰচাৰ চলাব, যাৰ বাবে এতিয়া নলবাৰীত পূৰ্ণ প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে। সকলো পিনে সাজু হৈ পৰিছে প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ। সমান্তৰালভাৱে যদি ক'বলৈ যায় নিৰাপত্তাৰ দিশটোৰ কথা লক্ষ্য ৰাখি আচলতে আৰক্ষী হওক বা অৰ্ধসামৰিক বাহিনীয়ে সকলো ধৰণৰ নিশ্চিত নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে, কাৰণ প্ৰধানমন্ত্ৰীগৰাকীৰ যি নিৰাপত্তাৰ কাৰণে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। সমান্তৰালভাৱে আজি দিনৰ ভাগত আৰক্ষী লোকসকলে আৰু যান বাহন আৰক্ষী লোকসকলে এখন বৈঠকত মিলিত হ'ব, কাৰণ কাইলৈ যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহিব কোনফালেৰে মানুহে অহা যোৱা কৰিব বা কোনটো পথেৰে ভি আই পি লোকসকল আহিব সেইসমূহ আজি ব্যৱস্থা কৰা হ'ব। কিন্তু শেহতীয়াভাৱে যিটো আজি এই মুহূৰ্তত যিহেতু জয়ন্ত ক'বলৈ যায় এই মুহূৰ্তত বতৰে এই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু নলবাৰীৰ যি বৰপুৰাৰ কৃষিভূমিত অনুষ্ঠিত হ'ব এতিয়া বতৰে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ লগে লগে কিন্তু এক প্ৰকাৰে অচিন্তনীয় হৈ পৰা পৰিলক্ষিত হৈছে, কাৰণ এই বিষয়ে বিশাল পথাৰখনত যদি আজি দিনৰ ভাগত এনেধৰণৰ বৰ্তমান সময়ছোৱাৰ দৰে বৰষুণ হৈ থাকে তেতিয়াহ'লে বিভিন্ন ধৰণৰ সমস্যা হ'ব। কিন্তু বৰ্তমান সময়ছোৱাত যি বতৰে এক চিন্তাত পেলোৱা পৰিলক্ষিত হৈছে। অন্যহাতে যিহেতু প্ৰধানমন্ত্ৰীগৰাকী কাইলৈ আহিব, যাৰ বাবে তেওঁ সকলো ধৰণৰ সাজু হৈ পৰিছে। মোৰ পিছফালে যদি সম্ভৱ হয় সহযোগে কিছু দৃশ্য দেখুৱাব, কাৰণ আৰক্ষী লোকসকলেও ইয়াত এই মুহূৰ্তত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। সমান্তৰালভাৱে ইয়াত যিসমূহ আচলতে প্ৰস্তুতি সকলো ধৰণৰ প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে, মাথো আদৰিবলৈ এতিয়া সাজু হৈছে যি প্ৰধানমন্ত্ৰীগৰাকীক। অন্যহাতে পুনৰ উল্লেখ কৰিছোঁ, চাওক যিহেতু বৰপেটা লোকসভা সমষ্টিৰ যি নিৰ্বাচনী ৰণদণ্ডুবী নলবাৰীৰ পৰা বজাব প্ৰধানমন্ত্ৰীগৰাকী আৰু এই যি বিশাল জনসভাখনত প্ৰায় 1.5 লক্ষাধিকৰ পৰা 2 লক্ষ সভাৰ কথা আছে আৰু 2 লক্ষৰ ওপৰ সন্মুখত জনসভাখন সম্বোধন কৰা হ'ব। তাক লৈ এতিয়া আচলতে নলবাৰীয়ে হওক বা ৰাজ্যিক বিজেপিয়ে সকলো পিনে তৎপৰ হোৱা পৰিলক্ষিত হৈছে আৰু নলবাৰীয়ে হওক বা নলবাৰীৰ উপকণ্ঠ যিসমূহ জিলা বাছগাঁও বা বৰপেটা জিলা এইসমূহ অঞ্চলৰো এই জনসভালৈ লোক আহিব আৰু এতিয়া নলবাৰীত দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণ ধৰণে সাজু হৈ উঠিছে যে কেৱল প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ। বতৰ যথেষ্ট প্ৰতিকূল এইখিনি মুহূৰ্তত, লাইভ সম্প্ৰচাৰত আমি দেখিবলৈ পাইছোঁ কৈলাশ, বিজুলী ঢেৰেকনিৰে এই মুহূৰ্তত বৰষুণৰ যেন এক পৰিৱেশ দেখিবলৈ পোৱা হৈছে। আপুনি জনাইছে 2 লক্ষাধিক লোকৰ সমাগম, গতিকে বিভিন্ন প্ৰান্তৰ পৰা, কেৱল নলবাৰীয়ে নহয় বৰপেটা লোকসভা সমষ্টিৰ বিভিন্ন প্ৰান্তৰ পৰা লোক আহিব, গতিকে বৰষুণে বিধি পথালি দিলে নিশ্চয় কিছু জটিলতাৰ সৃষ্টি হ'ব জনসভাত। নিশ্চিতভাৱে জয়ন্ত, চাওক যিহেতু বৰ্তমান সময়ছোৱাতো ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বতৰে আৰু চৌদিশে কলা দেখিবলৈ পোৱা গৈছে, ডাৱৰে কলা ডাৱৰে নিশ্চিতভাৱে সেইসমূহ যদিহে আজি এনেধৰণে বতৰে বৰষুণ অব্যাহত ৰাখে তেতিয়াহ'লে নিশ্চিতভাৱে সম্ভাৱনা হ'ব, কাৰণ এইখন হৈছে এখন বিশাল কৃষিভূমি আৰু কৃষিভূমি হোৱাৰ লগে লগে ইয়াত যিসমূহ কাম চলিছে কামসমূহত যিহেতু ৰোলাৰে হওক বা জে চি বিৰে বিভিন্ন সময়ত খান্দি বা সমান কৰি দিয়া হৈছে, সেইসমূহত যদি এনেধৰণৰ প্ৰতিকূল বতৰ হৈ থাকে তেতিয়াহ'লে নিশ্চিতভাৱে বোকাই হওক বা বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব। যদিহে এই মুহূৰ্তত ধৰা বতৰৰ দ্বাৰাই দেখিবলৈ পোৱা যায় যদিহে বতৰ ডাৱৰীয়া নহয় ফৰকাল বতৰ হয় তেতিয়াহ'লে নিশ্চিতভাৱে কোনো ধৰণৰ সমস্যা নহ'ব, কিন্তু বৰ্তমান সময়ছোৱাৰ এই বতৰক লৈ কিন্তু শংকিত হোৱা পৰিলক্ষিত হ'ব। ধন্যবাদ এই মুহূৰ্তত কৈলাশ আপোনাক। আৰু এনেদৰে প্ৰস্তুতি চলি আছে মোদীক আদৰিবলৈ বৰকুৰা, নলবাৰীৰ বৰকুৰাত বিশাল প্ৰস্তুতি, একেদৰে গুৱাহাটী মহানগৰীৰ পৰিৱেশ আমি দেখুৱাইছোঁ। শূন্য কইনাৰ ৰূপত যেন গুৱাহাটী মহানগৰীক সজাই পৰাই তোলা হৈছে মোদীক আদৰিবৰ বাবে। বীৰেঞ্চি কুমাৰ ডেকা আছে পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে। সমগ্ৰ পথৰ আৱৰ্জনা পৰিষ্কাৰ পৰিচ্ছন্ন কৰি তোলা হৈছে মোদীৰ আগমনক কেন্দ্ৰ কৰি। বীৰেঞ্চি, নিশ্চয় জয়ন্ত, এয়া আপুনি পোনপটীয়াভাৱে আচলতে আমি দেখুৱাইছে জি এম চিৰ লোকসকল কেনেদৰে পুৱাৰ পৰা আচলতে ব্যস্ত হৈ পৰিছে যাতে এই পথছোৱাত যিসকল লোক যিহেতু সমবেত, হাজাৰ হাজাৰ লোক যিহেতু এই সমগ্ৰ পথছোৱাত একত্ৰিত হ'ব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাবলৈ, দেখা পোৱা গৈছে যিহেতু তেওঁ 6 বজাত আহি যেতিয়া উপস্থিত হ'ব সকলোৱে অধীৰ আগ্ৰহেৰে আজি দিনটোৰ কাৰণে আছে বাট চাই আছে যে সকলোৱে ৰাজপথত
তেওঁলোকৰ দলীয় পতাকা লৈ আচলতে এই প্ৰধানমন্ত্ৰীগৰাকীক যিহেতু আদৰণি জনাব এই সময়ছোৱাত যাতে ৰাজপথত কোনো ধৰণৰ আচলতে বাধা বিঘিনি থাকিব নোৱাৰে বা যিকোনো পথত যিসমূহ আচলতে বাধা আছে সেই বা যিসমূহ আচলতে অসুবিধা আছে সেই অসুবিধাসমূহ আচলতে দূৰ কৰিবলৈ এই মুহূৰ্তত জি এম চি হওক আৰক্ষী প্ৰশাসন বা জিলা প্ৰশাসন সকলো আচলতে এই মুহূৰ্ত একত্ৰিত হৈ সকলোখিনি কাম কৰি আছে যাতে কোনো ধৰণৰ এটা ত্ৰুটি যাতে থাকিব নোৱাৰে প্ৰধানমন্ত্ৰীগৰাকী এই ভ্ৰমণৰ সময়ছোৱাত তেওঁ যিহেতু ইয়াত ৰোড শ্ব' কৰি যিহেতু আহিব হাজাৰ হাজাৰ লোকে আদৰণি জনাব গতিকে সেই সময়ত কোনো লোকে আহি যাতে কোনো ধৰণৰ বাধাৰ সন্মুখীন হ'ব নালাগে যদি যিহেতু বতৰ যিহেতু যথেষ্ট ইয়াত ঘুমা হৈ আছে যদি হঠাৎ যদি মুকুলধাৰ এজাক বৰষুণ আহে তেতিয়া সেইখিনি সময়ত যাতে ৰাজপথত পানী কোনো কাৰণত জমা হ'ব নোৱাৰে তাৰ বাবে এই ধৰণৰ আচলতে ব্যৱস্থা কৰি থকা হৈছে মুঠৰ ওপৰত এই মুহূৰ্তত ডি জি পিগৰাকীৰ পৰা মুখ্য সচিবলৈকে সকলোৱে আচলতে বিভিন্ন স্থানত এই মুহূৰ্তত পৰ্যবেক্ষণ কৰি আছে যাতে প্ৰধানমন্ত্ৰীগৰাকীৰ যি আগমন প্ৰধানমন্ত্ৰীগৰাকীয়ে ৰাজপথত যিধৰণে আহিব বিমানবন্দৰৰ পৰা অহাৰ সময়ছোৱাত যাতে কোনো ধৰণৰ তাত আৰক্ষীয়ে যিখিনি কাম তেওঁলোকে দায়িত্ব পালন কৰিব লাগে সেইখিনিত যাতে কোনো ধৰণৰ ত্ৰুটি ৰৈ নাযায় আৰু সমান্তৰালভাৱে জি এম চিৰ দায়িত্ব আছে গুৱাহাটী মহানগৰখনক যিহেতু পৰিষ্কাৰ কৰি ৰখা আৰু যিকোনো এজাক বৰষুণ দিলে আমি মহানগৰীত দেখা পাওঁ যে যথেষ্ট কৃত্ৰিম বানৰ সৃষ্টি হয় গতিকে এই ক্ষেত্ৰত যাতে কোনো ধৰণৰ আজি দিনটোত যদি বৰষুণ পৰে যাতে কোনো ধৰণৰ যাতে সমস্যাৰ সৃষ্টি হ'ব নোৱাৰে সেই সমস্যাসমূহ সৃষ্টি হ'ব পৰা যিখিনি কাম সেই সকলোখিনি কাম এই মুহূৰ্তত এনেধৰণে জি এছ ৰোডৰ প্ৰতিটো স্থানত এনেধৰণে আচলতে পৰ্যবেক্ষণ কৰি থকা হৈছে সকলোখিনি কাম আৰু দেখা পোৱা গৈছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী যেতিয়া সন্ধিয়াৰ ভাগত যেতিয়া উপস্থিত হ'বহি তেতিয়া যিসকল অসম বিজেপিৰ সকলো তাত কাৰ্যকৰ্তা আচলতে তাত একত্ৰিত সৈতে আদৰণি জনাব প্ৰধানমন্ত্ৰীগৰাকীক গতিকে তেখেতসকলে সকলোখিনি যিহেতু প্ৰস্তুতি কৰিছে বাঁহৰ বেৰিকেড সাজি যিধৰণে আছে ৰঙীন কৰি তুলিব খোজা হৈছে সন্ধিয়াৰ সময়খিনি যে সেই ৰঙীন পৰিৱেশৰ মাজত হাজাৰ হাজাৰ লোকে প্ৰধানমন্ত্ৰীগৰাকীক যাতে কোনো বাধা বিঘিনি নোহোৱাকৈ আদৰণি জনাব তাৰ বাবে সকলোখিনি প্ৰচেষ্টা হাতত লৈ থকা হৈছে কিন্তু ইয়াৰ মাজত যদি এজাক বৰষুণ আহে যিহেতু আজি গুৱাহাটী মহানগৰীৰ বতৰ যথেষ্ট গুমা হৈ আছে সেই বৰষুণ যাক আহিলে তাক আচলতে কি ধৰণে প্ৰতিৰোধ কৰিব কৃত্ৰিম বান নহ'বৰ বাবে যিখিনি আচলতে ব্যৱস্থা হাতত ল'ব লাগে সেই সকলোখিনি এতিয়া এই মুহূৰ্তত জি এম চিয়ে ফালৰ পৰা লৈ থকা হৈছে আৰু যিহেতু কেইটামানখন বাকী তাৰ পাছতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমৰ এই গুৱাহাটীৰ এই ভূমিত আহি যিহেতু তেওঁ ভৰি দিব গতিকে তাৰ কাৰণে সকলোখিনি বেৰিকেড সাজি ইয়াত ৰখা হৈছে যাতে কোনো লোকে যাতে ইয়াত প্ৰধানমন্ত্ৰীগৰাকীক সেই আগমনৰ সময়ছোৱাত কোনো অসুবিধা কৰিব নোৱাৰে সেই তাৰ বাবে ব্যৱস্থা কৰা হৈছে সকলোৱে যাতে তেওঁক হাত জোকাৰি আদৰণি জনাব তাৰ বাবে এই বাঁহৰ বেৰিকেডৰ ভিতৰত এই মানুহখিনিক ৰখাৰ ব্যৱস্থা কৰিছে আৰক্ষী প্ৰশাসনে গতিকে এটা সকলো বিভাগৰ এটা উমৈহতীয়া প্ৰচেষ্টাত আচলতে আজি প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাব ধন্যবাদ বীৰিঞ্চি কুমাৰ ডেকা আমাৰ সতীৰ্থ সাংবাদিক বীৰিঞ্চিয়ে দেখুৱালে প্ৰস্তুতি এই মুহূৰ্তত যুদ্ধকালীন গতিৰে প্ৰস্তুতি চলোৱা হৈছে পথৰ সকলো বাধাসমূহ আঁতৰ কৰা হৈছে কোনো যাতে সুৰুঙা ৰৈ নাযায় নিৰাপত্তাটো যাতে কোনো সুৰুঙা ৰৈ নাযায় সকলো দিশ তন্নতন্নকৈ বৰ্তমান নিৰীক্ষণ কৰা হৈছে লগতে ব্যাপক পথ নিৰ্দেশনা জাৰি কৰা হৈছে বিয়লি তিনি বজাৰ পৰা নিশা দহ বজালৈ জি এছ ৰোডেৰে যান বাহনৰ চলাচল নিষিদ্ধ কৰা হৈছে।